সকল ভিডিওটো চোৱাৰ আগতে সাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু ঘণ্টা বটনটো টিপি দিবলৈ নাপাহৰিব সো আজি আমি আলোচনা কৰিবলৈ যাম হৰণ কেনে কৰে এনে আমি জানো অলৰেডি জানো হৰণ কৰে কিন্তু কিছুমান এনেকুৱা হৰণ আছে যিবিলাক আমি সাধাৰণতে নাজানো যেনেকা চলকৰ হৰণ হৰণ আমি কৰিবলৈ হলে কিছুমান নিয়ম ফলো কৰিব লাগিব এনে আমি সংখ্যাৰ হৰণ জানিব লাগিব প্ৰথম যদি মই 5 এৰে 2 5 এৰে হৰণ কৰো তেতিয়া 2 এৰে 2 বাৰ দিব লাগিব তেতিয়া আমি কি পাম 4 পাম আৰু তলত এটা ফৰ্মুলা মাইনাস থাকে যাৰ কাৰণে 1 হয় ভাগকে আৰু ভাগফল হয় 2 ঠিক কেনেদৰে ইয়াতো হেনেকৈ চলক হৰণত x² + 2x + 1 ক যদি আমি x + 1 ভাজকেৰে হৰণ কৰো তেতিয়া হলে আমি একে নিয়ম কিন্তু কিছু ক্ষেত্ৰত অলপ বেলেগ চাই যাব তোমালোকে x এৰে প্ৰথম x² হৰণ কৰিব লাগিব x এৰে যদি x² হৰণ কৰা যায় তেতিয়া আমি কি পাম x পাম উইল গেট x সো এটো আমি কত পুট কৰি দিম ভাগফলৰ ঠাইত পুট কৰি দিম এই x এৰে আকৌ এই দুটাক পূৰণ কৰিব লাগিব এই x এৰে এইটো আৰু এইটো পূৰণ কৰিব লাগিব কি পাম আমি প্ৰথম পাম x² আৰু দ্বিতীয়তে পাম x প্ৰথম পাম x² দ্বিতীয়তে পাম x গৰিকা ফৰ্মুলা মাইনাস আগতেও আছিল এতিয়াও ফৰ্মুলা মানে আছে বিয়োগ কৰিলে কি হ'ব x পাম আৰু প্লাস 1 টো নামি আহিব হল রাইট তোমালোকে এটো বুজি আছা মই বুজি পাইছা বলে জানিলো আৰু x এৰে x হৰণ কৰিলে কি পাম 1 পাম +1 গৰে এটো আমি জানো x বাই x 1 যিকোনো সংখ্যা সেই সংখ্যাটোৰে হৰণ কৰিলে কি পাম আমি 1 পাও কিন্তু ইনফিনিটিৰে হৰণ কৰিলে 1 নাপাও আৰু 0 ৰে হৰণ কৰিলে 1 নাপাও একাৰে আকৌ x ক পূৰণ কৰিলে x পাম আৰু একাৰে 1 ক পূৰণ কৰিলে 1 পাম গতিকে এনসাৰ হ'ব 0 গতিকে আজিলৈ এইখিনি এইটো ভিডিওৰ পিছত আকৌ মই নেক্সট ভিডিওত বাকি ৰোৱা কিছুমান হৰণৰ বিষয়ে আলোচনা কৰিম ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু কমেন্ট কৰিব